বুধবাৰে অসমলৈ আহিব উপৰাষ্ট্ৰপতি। উপৰাষ্ট্ৰপতি জগদীপ ধনখড় অসমলৈ আহিব বুধবাৰে আৰু সেই উপলক্ষে ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ একৈশ সংখ্যক সমাৱৰ্তনত অংশগ্ৰহণ কৰিব মুখ্য অতিথি উপৰাষ্ট্ৰপতি জগদীপ ধনখড়। সমাৱৰ্তনৰ প্ৰস্তুতি সম্পূৰ্ণ কৰিছে কৰ্তৃপক্ষই, পৰিহিত কৰিব ৰাজ্যপাল গোলাপচান্দ কাটাৰিয়াই, নিৰুপমা বৰগোহাঁইক প্ৰদান কৰিব দিলীত সন্মান, ভূপেন্দ্ৰনাথ গোস্বামীক আগবঢ়াব ডি এছ চি সন্মান। সমাৱৰ্তনত অংশগ্ৰহণ কৰিব 1684 শিক্ষাৰ্থীয়ে, ইয়াৰে 75 দিব পি এইচ ডি, 72 এম ফিল, 43 স্নাতকোত্তৰ আৰু 3 স্নাতকক দিয়া হ'ব স্বৰ্ণপদক। আমাৰ ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ 21 সংখ্যক সমাৱৰ্তন দীক্ষান্ত সমাৱৰ্তন আমি পাতিবলৈ আয়োজন কৰিছোঁ। কালিলৈ আছে এই অনুষ্ঠানটি আৰু ইতিমধ্যেই আমাৰ মহামান্য ভাৰতৰ উপৰাষ্ট্ৰপতি জগদীপ ধনখড় ডাঙৰীয়াই আমাৰ আতিথ্য ল'বলৈ সিদ্ধান্ত গ্ৰহণ কৰিছে। তেখেতে আমাৰ ইয়াত চিফ গেষ্ট হিচাপে এই কনভকেশ্যনত থাকিব। আমাৰ ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ আচাৰ্য, অসমৰ ৰাজ্যপাল আমাৰ গোলাপচান্দ কাটাৰীয়া মহোদয়ে সভাপতিত্ব কৰিব ইয়াত। আৰু আটাইতকৈ সুখৰ খবৰ, আমাৰ অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়ায়ো ইয়াত আমাৰ সন্মানীয় অতিথি হিচাপে উপস্থিত থাকিব। শিক্ষামন্ত্ৰী ডক্টৰ ৰণোজ পেগু ডাঙৰীয়াও ইয়াত উপস্থিত থাকিব। তাৰ উপৰিও আমাৰ সঞ্জয় কিষাণ, বিমল